মৰিগাঁও আৰক্ষীৰ বৃহৎ সফলতা। উৰেটো নিশা অভিযান চলাই মৰিগাঁও, মৈৰাবাৰী আৰু লাহৰী ঘাটৰ পৰা ইতিমধ্যে 29জনকৈ ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে চাইবাৰ অপৰাধৰ লগত। আৰু আপোনালোকে যদি চাই এতিয়া মৰিগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এনেদৰে মোবাইলে ভৰি পৰা পৰিলক্ষিত হৈছে। মোবাইল, আধাৰ কাৰ্ড, পান কাৰ্ড, চিম কাৰ্ড হিচাপ কৰি কৰি ভাগৰি পৰিছে মৰিগাঁও আৰক্ষী। আনহাতে টকা আপোনালোকে দেখিছে, যথেষ্টখিনি টকা ইতিমধ্যে উদ্ধাৰ কৰিছে চাইবাৰ অপৰাধীৰ পৰা। ইফালে যদি আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ আইডি সকলোবোৰ বহু নথি পত্ৰ ATMৰ পৰা আদি কৰি জালিয়াতি কৰি দুষ্টচক্ৰই ইতিমধ্যে বিভিন্ন এটা সাম্ৰাজ্য গঢ়ি তুলিছিলে চাইবাৰ ক্ৰাইমৰ। গতিকে মই অপৰাধ ক্ৰাইম ব্ৰাঞ্চৰ আমাৰ মৰিগাঁও পুলিচৰ চাইবাৰ অপৰাধীৰ বিৰুদ্ধে যিটো অভিযান সেইটো যিটো চলি আছিলে তাৰ অংশস্বৰূপে আমি যোৱাকালি আমাৰ মৈৰাবাৰী আৰু লাহৰীঘাট এলেকাত আমাৰ সেই থানাৰ অচি আই চিসকল বা আমি সকলোৱে 15-16টামান জেগাত আমি অপাৰেশ্যন কৰিছিলোঁ আৰু ইতিমধ্যে আমি 24জন মানুহ আমি আটক কৰিছোঁ। সোধপোছৰ কাৰণে আৰু 4জন আমি আনি থৈছোঁ। চ' সৰ্বমুঠ আমি 29 মানুহক আমি আনিছোঁ আৰু দেখিছে আপোনালোকে যথেষ্টখিনি ৰিকভাৰী হৈছে। মোবাইল ফোন, আধাৰ কাৰ্ড, পেন কাৰ্ড, চিম কাৰ্ড, টকা এনেকৈ বিভিন্ন বস্তু ৰিকভাৰী হৈছে। আৰু আমাৰ মৰিগাঁও পুলিচৰ চাইবাৰ অপৰাধীৰ বিৰুদ্ধে যিটো অভিযান সেইটো চলি আছে আৰু চলি থাকিব। আৰু এতিয়া মোৰ ৰাইজৰ প্ৰতি এটা আহ্বান যে তেওঁলোকে তেনেকুৱা কিবা থাকিলে আমাক খবৰ দিয়ক আৰু যিসকলে এনেকুৱা ধৰণৰ মানে ক্ৰাইম কৰি আছে তেওঁলোকৰ এগেইনষ্টত এছ পাৰ লোৱা নিশ্চন লওক। আৰু গ্ৰেপ্তাৰ হোৱা সম্ভৱ ডেফিনেটলি হ'ব আৰু হ'ব হৈ আছে। আজি যোৱা এবছৰত প্ৰায় 130জন মানে এৰেষ্ট হ'ল এতিয়ালৈকে লাহৰীঘাট আৰু মৈৰাবাৰীত, সমগ্ৰ মৰিগাঁও জিলাত আৰু হ'ব। নিশ্চয়কৈ এনেদৰে এতিয়া মৰিগাঁও আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে যিহেতু এটা বৃহৎ সফলতা বুলি ক'ব পাৰি। এনেদৰে আইফোন পৰ্যন্ত আপোনালোকে যদি চাই আইফোনো আছে, দামী দামী মোবাইল উদ্ধাৰ কৰিছে চাইবাৰ অপৰাধীৰ পৰা। গতিকে আমি দৰ্শকসকলক দেখুৱাই গৈছোঁ যে মৰিগাঁও, মৈৰাবাৰী আৰু লাহৰীঘাটত দীৰ্ঘদিন ধৰি এনেদৰে চাইবাৰ অপৰাধৰ ৰম্য ভূমিত পৰিণত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।